हेलो फ्रेंड्स, वेलकम बेक टू माय यूट्यूब चैनल। बहुत एटा ভাল খবর আহিছে অসম পুলিশৰ ফালৰ পৰা যে অতি হুনকালে 5 পদত অসম পুলিশৰ এক্সাম হ'ব। আৰু অসম পুলিশৰ যোনটো 5টা পদত এসআই থাকিব, কনস্টেবল থাকিব, আৰু তাত স্পেশাল এটা কমান্ডো ফোর্স গঠন হ'ব বুলি ইতিমধ্যে নোটিফিকেশন আহিছে। আৰু প্ৰত্যেকখন ডিস্ট্ৰিক্টত নহ'লেও 5খন মুঠ ডিস্ট্ৰিক্টত নতুনকে কমাণ্ডো বেটেলিয়ন গঠিত হ'ব। সেইখন হৈছে শোণিতপুৰ, হাইলাকান্দি, শিৱসাগৰ, তিনিচুকীয়া এণ্ড কাৰ্বি আংলং ডিষ্ট্ৰিক্ট। ইয়াত যিহেতু লৈ নাযাওঁ, চিটুৱেশ্যনটো ইমান ভাল নহয়, সেইটো কাৰণে ইয়াত আচলতে বহুত আৰক্ষী প্ৰয়োজন হয়। সেইটো কাৰণে ইয়াত নতুনকৈ পোষ্ট ল'ব। চৌসকলে এতিয়ালৈকে প্ৰেক্টিচ কৰা নাই, প্ৰেক্টিচ আৰম্ভ কৰি দিয়ক, কিয়নো এতিয়া নটিফিকেশ্যন ওলাইছে যেতিয়া আৰম্ভ হ'বই। আৰু আগৰখিনি যোনখিনি আছে সেইখিনিতো আপোনালোকৰ এক্সাম খুব কম সময়ৰ ভিতৰতে হ'ব। এ পি আৰটো হৈ আছে, কিন্তু কেইখনমান ডিষ্ট্ৰিক্টৰ ইলেকশ্যনৰ কাৰণে কমাই থৈছে, কেইদিনমানৰ পিছতে হ'ব। আৰু এইবাৰ ডি জি পিয়ে এটা কথা কৈছে যে যোগ্যতাৰ ভিত্তিত যোনটো চাকৰি সকলোৱে পাব, আৰু ফিজিকেল যাৰ ভাল, যাৰ ইনাৰ কেপাবিলিটি আছে, তেওঁলোক বেটেলিয়নৰ যোনখিনি কমাণ্ডো বেটেলিয়ন তাত ভৰ্তি কৰা হ'ব। তাত পঢ়াটো ইমান মেটাৰ নকৰে, অকল ফিজিকেলটো আৰু মনৰ যোনটো দৃঢ়তা সেইটোহে লাগিব। চ' যোনসকলে হাই ছেকেণ্ডেৰী পাছ বা 10th পাছ সেইসকলৰ কাৰণে একো টেনশ্যন ল'ব দৰকাৰ নাই, কিন্তু ফিজিকেলটো মেইন কৰি থাকক, আৰু ৰানিংটো মেইন আৰু ফিজিকেলটো মেইন। ফিজিকেলটো যদি আপোনাৰ মাৰ্কটো ভাল হয় তেনেহ'লে আসাম পুলিচৰ চাকৰি পোৱাটো পূৰা নিশ্চিত। আৰু প্ৰত্যেকখন ডিষ্ট্ৰিক্টত মই জনামতে 800-1000 ভিতৰত পোষ্ট থাকিব। প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে 800-1000 পোষ্ট থাকিব বুলি ইতিমধ্যে কৈছে। চ' প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰি দিয়ক। আগৰ যোনখিনি এক্সাইজৰ পোষ্ট আমি এপ্লাই কৰিছিলোঁ সেইখিনিও ইতিমধ্যে এডমিট দিব বুলি শুনিছোঁ, আৰু কেইদিনমানৰ পিছতে সেইখিনিও এডমিট দিব। এই যোনখিনি এতিয়া হোমগাৰ্ডৰ সেইখিনি হৈ আছে সেইখিনি পাছতে হয়তো সেইখিনি দিব পাৰে। সেইখিনি আটাইতকৈ ভাল প্লাছ পইণ্ট কি, তাত 1600 মিটাৰ দৌৰিব লাগে। চ' যোনসকলে 30-35 মিটাৰ অলপ টান পায়, যোনসকলৰ মানে ফিজিকেল অকণমান কম আছে, চ' তেওঁলোকে 1600 মিটাৰ আৰামত ক্ৰছ কৰিব পাৰিব আৰু 1600 মিটাৰ দৌৰি পিনে ভাল পাব। চ' তেওঁলোকৰ কাৰণে বহুত ভাল খবৰ। আৰু লং জাম্পটো তেনেকৈ অলপ কম আছে, চ' পোষ্ট কম আছে, কিন্তু ভাল হ'ব বস্তুটো। কামাণ্ডো ওপৰত যোনখিনি নতুনকৈ ওলাব সেইখিনি ল'ৰাৰ কাৰণে হ'ব 3200 মিটাৰ ৰানিং, আৰু 1600 মিটাৰ হ'ব ছোৱালীৰ কাৰণে। চ' গোটেইখিনি একেই এবিবি কনষ্টেবলৰ নিচিনাই। চ' কিন্তু তাত কামাণ্ডো কাৰণে স্পেচিয়েলকৈ মানে আপোনালোকৰ ৰিক্ৰুইটমেণ্ট হ'ব। তাত ফিজিকেলটো বহুত হাই চাব আৰু বহুত আচলতে হাই মাৰ্ক পাব লাগিব। কোৱালিফিকেশ্যনটোৰ কথা ইমান চিন্তা কৰিব নালাগে, কোৱালিফিকেশ্যন সাধাৰণ আপোনালোকে মেট্ৰিক পাছ হ'লেও হৈ যাব, একো টেনশ্যন ল'ব নালাগে। কিন্তু যদি আপোনালোকে এছআই এপ্লাই কৰিম বুলি আহিছে তেনেহ'লে আপোনালোকে গ্ৰেজুৱেশ্যন হ'বই লাগিব বা হাই ছেকেণ্ডেৰী প্লাছ হ'ব লাগিব, তেতিয়া আপোনালোকে প্ৰমোশ্যন হৈ এছআই হ'ব পাৰিব। আজি ভিডিঅ'টো ইমানখিনি আছিলে, এটা সৰু ইনফৰ্মেশ্যন আপোনালোকক দিবলৈ শ্বেয়াৰ কৰিবলৈ ট্ৰাই কৰিলোঁ। আকৌ আপোনালোকে যোনটো প্ৰেক্টিছ সেইটো প্ৰেক্টিছটো কৰি থাকক, আৰু সদায় ফিল্ডত যাওক, ৰেগুলাৰ প্ৰেক্টিছ কৰক, আৰু লং জাম্প ৰানিং দুয়োটা ক্লিয়াৰ কৰি থওক। ইণ্টাৰভিউ আহি আছে, ধন্যবাদ।